আজি বিশ্ব শ্রবণহীনতা দিবস। শ্রবণহীনতাক আপোনাৰ সীমাবদ্ধতা হবলৈ নিদিব, এই শ্লোগানেৰে মঙ্গলদৈত সজাগতা সভাৰ আয়োজন। মঙ্গলদৈত দৰং জিলাৰ স্বাস্থ্য মিছনৰ উদ্যোগত নগৰীয়া স্বাস্থ্য কেন্দ্ৰত অনুষ্ঠিত সজাগতা সভাৰ। লগতে স্কুলীয়া ছাত্ৰ ছাত্ৰী আৰু স্বাস্থ্যকৰ্মীৰ সহযোগত সজাগতামূলক শোভাযাত্ৰাৰ আয়োজন কৰে। শ্ৰৱণহীনতাৰ বিষয়ে লুকাই নাৰাখি চিকিৎসকৰ ওচৰলৈ আহি চিকিৎসা গ্ৰহণ কৰিবলৈ আহ্বান জনায়। আজি 3 মাৰ্চ বিশ্ব শ্ৰৱণ দিৱস, ৱৰ্ল্ড হিয়েৰিং ডে। আজি এই দিনটো আমি বিশেষভাৱে পালন কৰোঁ কাণৰ সম্পৰ্কে সজাগতা সভা। সজাগতা সভা পাতি আমি মানুহক কাণৰ বিষয়ে জনাওঁ, কাণ দুখন আমাৰ শৰীৰৰ কিমান গুৰুত্বপূৰ্ণ অংগ। হা, আৰু আমি এইটো বিচাৰোঁ যে ডিফনেছ কণ্ট্ৰল, আমাৰ এইটো এটা নেশ্যনেল প্ৰগ্ৰেম, NPPCD, নেশ্যনেল প্ৰগ্ৰেম অন প্ৰিভেনশ্যন এণ্ড কণ্ট্ৰল অফ ডিফনেছ। ইয়াত আমি বিচাৰোঁ মানুহে বধিৰতাটো লুকুৱাই থ'ব নালাগে, কিয়নো আমাৰ ভাৰতবৰ্ষৰ মুঠ জনসংখ্যাৰ 6.37% লোক বধিৰতাত আক্ৰান্ত। গতিকে আমি বিচাৰোঁ আমাৰ শিশুসকলে যাতে মাক দেউতাকে বধিৰতাটো লুকুৱাই নথয়, তেওঁলোকক ডাক্তৰৰ ওচৰলৈ আনে, সময়ত চিকিৎসা কৰায়, আৰু যিসকল লোক জন্মতে বধিৰ হৈ জন্ম হৈছে তেওঁলোকক উপযুক্ত প্ৰশিক্ষণ দিয়ে। কিয়নো আমাৰ স্ক্ৰীনিং কৰোঁ আমি, কৰি পেলাই আমি ছাইন লেংগুৱেজ শিকাওঁ, স্পীচ থেৰাপি দিওঁ। গতিকে আমি বিচাৰোঁ প্ৰত্যেকজন শিশুৱে দেশৰ মানৱ সম্পদ হওক, যাতে মানৱ বুজা নহয়, সমাজৰ বুজা নহয়, তেওঁলোক সম্পদ হওক, সেইটোৱে আমাৰ মুখ্য উদ্দেশ্য। আজি আমি আমাৰ এইটো আচলতে ফৰ্টনাইট লগ প্ৰগ্ৰেম। আমি অলৰেডি আমাৰ এৱেৰনেছ মিটিং কৰিছোঁ বেলেগ বেলেগ ব্লকত গৈ পেলাই। আমাৰ দৰং জিলাত 4টা ব্লকত আমি 15খন এৱেৰনেছ মিটিং কৰিছোঁ। তাৰপিছত আমি RBSK-ৰ লগত লগ হৈ আমি স্কুলবিলাকত স্ক্ৰীনিং কেম্প কৰিছোঁ, বাচ্চাবিলাকৰ কাণ এক্সামিন কৰিছোঁ, তাতে পিউটো নডিঅ'মিটাৰ দি টেষ্ট কৰিছোঁ। আৰু আজি আমি কৰিছোঁ আমাৰ ৰেলী উলিয়াইছোঁ, সজাগতা ৰেলী উলিয়াইছোঁ। তাৰপিছত আমাৰ মিটিং হৈছে আৰু আমাৰ ষ্ট্ৰীট প্লে হৈছে বাটৰনাট। ভাৰতবৰ্ষত মুঠ জনসংখ্যাৰ 6.37% লোক শ্ৰৱণহীনতাত আক্ৰান্ত। আজি বিভিন্ন কাৰ্যসূচীৰ লগতে সজাগতাৰ প্ৰতি লক্ষ্য কৰি বাটৰ নাটৰো আয়োজন কৰে। সমাজত যদি ভাল ধৰণে আমি কি কৰিব বিচাৰোঁ, কাণ দুখন চকু দুটা এইবিলাক সুচাৰুৰূপে থকাটো আমাৰ মানে দায়িত্ব নাই। সভাত উপস্থিত থাকে দৰং জিলা যুটীয় স্বাস্থ্য বিষয়া ৰূপলাল নুনিচা। মংগলদৈৰ পৰা পংকজ চৰকাৰৰ প্ৰতিবেদন, NE India। www.anyindianews.com আপুনি ভিজিট কৰক প্ৰতিটো নিউজ। আমাৰ ফেচবুক পেজ NE India News ফলো কৰক আৰু ভিজিট কৰক NE India News.com।